পুৱাৰ সৰুজে আকাশখন ভেদি পোহৰবোৰ খাবলৈ ফুৰিছে খেদি আৰম্ভ হৈ গ'ল নতুন এটি দিন জীৱনৰ পৃষ্ঠাত থৈ যাব চিন খোৱা পাতি এৰি আহোঁ জিমলৈ বুলি হাতত বাৰবেলডাল ললোঁ মই তুলি লগৰকেইটাৰ সহায়ত মাৰো ব্ৰেঞ্চ পেছ যিমান জোৰ আছিল হৈ গ'ল চেছ 1 কুইণ্টেল ওজন হাতেৰে দাঙি এনেকুৱা লাগিল যেন হাড় যাব ভাঙি জিম মাৰি আহোঁ ফাৰ্মলৈ ওলাই বাওঁহাতে মোনাখন কান্ধত ললোঁ তুলাই ফাৰ্মত আজি আছে বহুত কাম যিহে ৰ'দ দিছে ওলাই যাব ঘাম কঢ়িয়াবলৈ আছে চিঙা তৰমুজ সেই বুলি ফাৰ্ম ঘৰত দিলোঁ আহি খোজ অলিয়ে গলিয়ে তৰমুজ ছিঙি দমাই ছিঙি দিয়াজন হ'ল মোৰ মোমাই এটা দুটাকৈ হাতেৰে তুলি লৈ ফাৰ্ম ঘৰৰ কাষতে দিলোঁ মই থৈ দেউতাও আহি লাগি গ'ল কামত ইমানেই ৰ'দ দিছে তিতি গ'ল ঘামত ঘৰলৈ আহি গাড়ীত দিলোঁ উঠি ৰ'দৰ তাপত ফাটি গ'ল পিঠি তাৰ পাছত তৰমুজবোৰ ভাৰ পাতি লৈ গাড়ীত ভৰাই দিম বুলি থৈ ৰ'দৰ ছাটত ঘামি গ'ল মুখ খেতিয়ক জীৱনৰ এয়াই হ'ল সুখ কষ্ট নকৰিলে এনেই নাপায় টকা আধাতেই ৰৈ যাব জীৱনৰ চকা দেউতায়েও ভাৰ লৈ গঁড়াত দিলে উঠি ঘামে ডোঙা পাতি তিতি গ'ল পিঠি বয়স হ'লেও গাত আছে বল কামৰ সময়ত নপৰে তল দাদায়েও এইফালে গাড়ীত দিলে লোট বেচেৰাৰো ৰ'দত ওলাই গ'ল মুঠ তাৰ পাছত সকলো ফাৰ্ম আহি পায় তৰমুজ অলপ কাটি তাতে দিলোঁ খাই গৰমত দেহাবোৰ পৰি গ'ল শীতল নেখালেও হ'ব ঠাণ্ডা পানীৰ বটল ময়ো কাটি লৈ খালোঁ এক ফাল ঘামবোৰ বিৰিঙি তিতি গ'ল গাল গৰমত কাটি খালে এনেকুৱা ফল লগালগ শৰীৰত পাই যায় বল তৰমুজটো পকি হৈ আছে লাল বহুত সোৱাদ হৈছে খাই লাগিল ভাল বাকলিবোৰ গোটাই গৰুক দিলোঁ খাব এনেকুৱা ৰ'দত খাই ভাল পাব বেচেৰিয়েও গৰমত পুৰা দিলে খাই অকমান সময় তাকে ৰলোঁ চাই তাৰ পাছত ঘৰ আহি গাড়ীখন ৰখাই এটা দুটাকৈ পালাত ললোঁ জোখাই দাদাই এইফালে মেলি লৈ বেগ ভৰাই হ'লেই কৰি দিব পেক এইবোৰ আজি বেপাৰীয়ে নিব প্ৰত্যেক কুইণ্টেলত 2000কৈ দিব দেউতাও পালেহি পাচলিবোৰ লৈ পাছফালে আহি তাতে দিলে থৈ কেৰেলা দাংবডি তিয়ঁহ কেপচিকাম অলপমান বিকিম অলপমান খাম মামাই আহি পাচলিবোৰ নমাই এবিধ দুবিধকৈ মাটিত দিলে দমাই বহুত ডাঙৰ হৈছে কেপচিকামৰ চাইজ বজাৰত বিকিলে ভাল পাম প্ৰাইচ তাৰ পাছত ৰুম আহি কঁকালটো পেলাই ভাগৰত চকুৱেদি জুই গ'ল ওলাই আগবেলা আজি বহুত হ'ল কষ্ট ঘামে দেহা ধুই কাপোৰ হ'ল নষ্ট বাহিৰত হঠাতেই গুৰুম গাৰাম কৰি লগালগ খোৱা পাতি দিলোঁ মই এৰি ওলাই আহি দেখোঁ বতৰ বেয়া কৰি এটুপ দুটুপকৈ বৰষুণ গ'ল পৰি বৰষুণৰ লগতেই আহি গ'ল বতাহ মেঘে চানি ধৰি ক'লা হ'ল আকাশ পিছে আবেলি হ'লত বতৰ ফৰকাল এতিয়াহে মনটো লাগি গ'ল ভাল ময়ো আহিলোঁ ল'ম বুলি ফুৰি প্ৰকৃতিৰ মাজত অকমান ঘূৰি লাহে লাহে আগবাঢ়ি পেলাই দিলোঁ খোজ আবেলিৰ বেলিকা হেঙুলি সুৰুজ মলয়াৰ বা লাগি হাত পৰিল দেহ ইয়াতেই শেষ হ'ল দিনটোৰ ক্লেশ ভাগৰুৱা দেহাটিয়ে আকৌ বল পায় এখোজ দুখোজকৈ গলোঁ আগুৱাই পানীৰ মাজত সৰু এটা দ্বীপ দুনয়নে চালোঁ নমৰাকৈ টিপ তাৰ পাছতেই আছে এটি প্ৰজা মানুহ পিছে নাথাকে গাহৰিলৈ সজা তিনিটাকৈ গাহৰিয়ে লৈ আছে মজা এইখন ৰাজ্যত সিহঁতেই ৰজা কাষৰ পথছোৱা হৈ আছে পানী চিন্তা নকৰাকৈ দিলোঁ মই নামি একাঠু পানীত ভৰি গ'ল তল এনেকৈ যাবলৈ ঠেঙত লাগে বল হ'লেও মই নামানিলোঁ হাৰ লাহে লাহে আগবাঢ়ি হৈ গ'লোঁ পাৰত উঠি চাই বহুত লাগিল ভাল প্ৰকৃতিৰ এখন সেউজীয়া ছাল মুক্ত বতাহ ৰিপ ৰিপ শব্দ কেমেৰাত সময়বোৰ কৰি দিলোঁ জব্দ সঁচাকৈ প্ৰকৃতিৰ কি যে এক ৰূপ অশান্ত মনটিও হৈ যায় চুপ ঠাইকণৰ নাম হ'ল বাহৈ ডুবি প্ৰকৃতিৰ সৃষ্টি মনোৰম ছবি দূৰণিৰ চিঞৰ আৰু কোলা হ'ল বতাহৰ শব্দত পৰি যায় তল কাষৰ গছবোৰত চৰাইৰ গুঞ্জন যেন এটি গান হাত পৰে মন ইয়ালৈ আহি জীৱন হ'ল ধন্য যদিও নহয় এয়া এখন অৰণ্য কেতিয়াবা আহিলে এনেকুৱা ঠাই নিজে নিজকে বিচাৰি পায় লাহে লাহে বেলিটি পশ্চিমত ডুবি হেঙুলি আকাশ মনোৰম ছবি সন্ধ্যা আন্ধাৰৰ সুবাস দিলে বিলাই তাকে ললোঁ মই কেমেৰাত তুলাই বিস্ময় সময়বোৰ হৈ গ'ল শেষ আকৌ পালোঁ সেই আন্ধাৰৰ দেশ তাৰ পাছত আহি পাওঁ মামাহঁতৰ ঘৰ ভাইটিৰ বোলে জন্মদিন এতিয়াহে মৰ ভাইটি হ'ল শিল্পী গান থাকে গায় প্ৰেমৰ উৰা জাহাজ বুলি সকলোৱে চিনি পায় কেকটো কাটি দিলে আমাক খুৱাই দীৰ্ঘজীৱী হোৱা শুভেচ্ছা দিলোঁ বুৱাই ওচৰৰ গাঁওখনত আছে বোলে ভাওনা বাইকত উঠি হলোঁ আমি ৰাওনা ভাওনা ঘৰলৈ নাই বেছি দূৰ লাহে লাহে শুনিছোঁ বাঁহীটিৰ সুৰ ততাতৈয়াকৈ ভাওনা আহি পাই ভিতৰত সোমাই দিলোঁ অলপ চাই জয় আৰু বিজয় কৰি দিলে প্ৰৱেশ লগৰ কেইটায়েও দিলে মোক আদেশ
দৃশ্যটো চাই বোলে ঘৰলৈ যাম, কালিলৈ হেনো আছে বহুত কাম। নকৰোঁ আজি টোপনি ক্ষতি, নহ'লে কালিলৈ বেয়া হ'ব গতি। তাকে ভাবি গুণি ঘৰ আহি পাই, বিচনাৰ কোলাতেই ল'ম বুলি ঠাই। শিতানত বহি পানী অলপ খাই, আজিলৈ সকলোকে দিলোঁ বাই বাই।